প্ৰতিখন ৰাজ্যৰে নিজা নিজা এক জাতীয় উৎসৱ থাকে আৰু যিদৰে আমাৰ অসমৰ অসমীয়াসকলৰ জাতীয় উৎসৱ বিহু বুলি ক'লে গা সাতখন আঠখন ঠিক সেইদৰে প্ৰত্যেকখন ৰাজ্যৰ মানুহৰে নিজা নিজা জাতীয় উৎসৱটোক বহুত বেছি ভালদৰে চেলিব্ৰেট কৰি সকলোৱে ভাল পায় নহয়নে আৰু আজি তেনে এটা উৎসৱৰে মই অংশীদাৰ হ'বলৈ পালোঁ হেল্ল' গাইছ নমস্কাৰ সকলোকে আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'ৰ মাজেৰে স্বাগতম জনালোঁ আপোনালোক সকলোৰে পৰা বহুদিনৰ পৰা আঁতৰি আছোঁ আৰু আজি আপোনালোকৰ মাজেলে উভতি আহিছোঁ আশা কৰোঁ আপোনালোক সকলোৱে মোক আগৰ দৰে মৰম দিব আৰু বৰ্তমান আপোনালোকে মোৰ সমগ্ৰ পৰিৱেশটো দেখি হয়তো বুজিব পাৰিছেই যে মই অসমৰ ভিতৰত নাই মানে মই অসমৰ বাহিৰত আছোঁ হয় ঠিকে ধৰিছে বৰ্তমান মই আছোঁ মাংগালোৰৰ মণিপাল ইউনিভাৰ্চিটিৰ কলনী আৰু ইয়াতে আমি হাজবেণ্ড আৰু মই দুইজনে কৰ্মসূত্ৰে আহিছোঁ কি কৰোঁ ক'ত থাকোঁ কেনেকৈ আছোঁ সেই সবিশেষ মই আপোনালোকক পিছৰ ভিডিঅ'ৰ দ্বাৰা জনাম কিন্তু আজিনো কি আছে চাওঁচোন বলক এই যে দেখিছে ধুনীয়া ডেক'ৰেশ্যনটো এয়া আমাৰ অফিচ হেড অফিচ আৰু ইয়াতে আমাৰ ওণম নামৰ এটা উৎসৱ উদযাপন কৰা হৈছে আৰু এই ঔণম হৈছে ভাৰতৰ কেৰেলাৰ এক দহদিনীয়া বাৰ্ষিক উৎসৱ যি উৎসৱ ৰজা মহাবলীৰ শস্য চপোৱা আৰু উভতি অহা উদযাপন কৰে এই উৎসৱটো হিন্দু কিংবদন্তীৰ ওপৰত আধাৰিত আৰু ইয়াত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানো আছে যাৰ ভিতৰত ঘৰ আৰু মন্দিৰবোৰ ৰঙীন ফুলেৰে আৰু ৰংগোলীৰে সজোৱা হয় আৰু এয়া আপোনালোকে দেখিছে ইমান ধুনীয়া ৰংগোলী ডেক'ৰেশ্যন কৰা আছে আৰু ইয়াতে বিভিন্ন ধৰণৰ বিশেষ বিশেষ ব্যঞ্জন ৰন্ধা হয় মিঠাই প্ৰস্তুত কৰা হয় আৰু ভগৱান বামন আৰু ৰজা মহাবলীক আগবঢ়োৱা হয় ইয়াত দেখিছেনে আপোনালোকক মই থালিখন দেখুৱাইছোঁ এওঁলোকৰ বিভিন্ন ট্ৰেডিশ্যনেল ইয়াতেই ব্যঞ্জনবোৰ ৰান্ধি পেলাই এইদৰে দি দিয়া হৈছে আৰু আজি এইদৰে আমাৰ ব্যঞ্জনসমূহ আছে ইয়াৰে ভিতৰত মই নামে সৈতে বস্তুবোৰ নাজানো কাৰণে মই আপোনালোকক নামৰ সৈতে ক'ব পৰা নাই তাৰ বাবে ক্ষমা কৰিব কিন্তু এই যে দেখিছে আপোনালোকে থালিখন ইয়াতে নামবোৰ মেনশ্যন কৰি পেলাই কাষতে এইদৰে ৰখা হৈছে আৰু এইয়া আপোনালোকে দেখিছেনে একাধিক্ৰমে মই আপোনালোকক তেওঁলোকৰ এই ৰেচিপিসমূহ দেখুৱাইছোঁ আজি আছে আমাৰ এইসমূহ ব্যঞ্জন আৰু সকলোৰে অলপ অলপকৈ জুতি ল'লোঁ সঁচাকৈ বহুত বেছি ভাল লাগিলে আৰু আমাৰ সৈতে তেওঁলোকৰ টেষ্টটো একেবাৰে বেলেগ কাৰণ তেওঁলোকৰ মছলা বহুত বেছিকৈ প্ৰয়োগ কৰা হয় আপোনালোকেতো সকলোৱে হয়তো জানে যে অসমৰ বাহিৰত মছলাৰ পৰিমাণটো বৰ বেছিকৈ হয় আৰু এয়া বাকী যিসকল গেষ্ট আহিছে তেওঁলোকেও খাইছে আৰু তেওঁলোকে খাই বৈ হোৱাৰ পাছতে আমি খাবলৈ হ'লে আৰু আমি খোৱাৰ পাল খাই কিন্তু বহুত বেছি ভাল লাগিলে এয়া মই যি যি খাব পাৰোঁ তাৰে অলপ অলপকৈ লৈছোঁ কাৰণ বহুত বেছি লৈ এনেই লোকচান কৰিও লাভ নাই তথাপিও চব সকলো বস্তুৰে টেষ্ট লওঁ বুলি অলপ অলপকৈ লৈ এয়া মই খাবলৈ বহিছোঁ খাই বৈ অলপ সময় সকলোৱে ৰেষ্ট লোৱাৰ পাছতে তেওঁলোকৰ ডান্স আৰম্ভ হ'ল আৰু সকলোৱে জোৰ কৰিছে ষ্টাফৰ যে আমি অলপ নাচিব লাগে সেইকাৰণে ময়ো অকণমান তেওঁলোকৰ লগতে নাচিলোঁ আৰু মইতো নাচিব নাজানো তথাপিও গীপ আৰু খুব জঁপিয়াইছোঁ মুঠৰবোৰত আপোনালোকে মোৰ নাচ লৈখিনি হাঁহিব অকণমান সৰু গীত এটা মই নাচবলৈ আগবঢ়াই নিছোঁ আৰু এইদৰে তেওঁলোকৰ সৈতে পাৰ্টিচিপেট কৰিব বহুত বেছি ভাল লাগিলে ইমান তেওঁলোকৰ এটা উৎসৱত আমাক এইদৰে অংশীদাৰী কৰিলে তাৰ বাবে বহুত বেছি ভাল লাগিলে আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব আৰু যদিহে অসমৰ কোনোবা মাংগালোৰ থকা ব্যক্তিয়ে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে নিশ্চয়কৈ মোক কমেণ্ট এটা কৰি জনাব দেই আজিলৈ আহিছোঁ বাইংক ইউ